নমস্কাৰ, মোৰ নাম ডক্টৰ জীৱনজ্যোতি তেলী। মই বৰ্তমান বিশ্বনাথ চাৰিআলিত কৰ্মৰত হৈ আছোঁ। বিশ্বনাথ চাৰিআলিত কনচালটেণ্ট মেডিচিন হিচাপে প্ৰেক্টিছ কৰি আছোঁ, লগত ফেমিলি মেডিচিন। মই বিশেষকৈ আজি চৰ্দি আৰু কাহৰ বিশেষকৈ ক'বলৈ ওলাইছোঁ। চৰ্দি আৰু কাহ মানে কি আৰু ইয়াৰ দীৰ্ঘদিনীয়া লক্ষণসমূহ কেনেকৈ পৰিচালনা কৰিব পাৰি তাৰ বিষয়ে দুই এষাৰ ক'ব বিচাৰোঁ। পৰিচয়: চৰ্দি আৰু কাহ বছৰত এবাৰ হ'লেও আমাৰ বেছিভাগ মানুহে অনুভৱ কৰা হয়। সাধাৰণতে বেছিভাগ মানুহে অনুভৱ কৰে। সাধাৰণতে ডিঙিত খোচ মাৰি ধৰা, নাকেৰে পানী ওলোৱা, মৃদু নাকেৰে পানী ওলোৱা আৰু বহুত লোকৰ বাবে এসপ্তাহ বা দুসপ্তাহৰ ভিতৰত লক্ষণসমূহ পৰিষ্কাৰ হৈ পৰে। কিন্তু কেতিয়াবা জ্বৰ হয় বা কেতিয়াবা জ্বৰ নোহোৱাকৈ আমি চৰ্দি কাহত ভুগিব লগা হয়। বা এই চৰ্দি বা কাহটোকে কিয় হয়, এই কাহ এটাই কেতিয়াবা নিজৰ হোৱা সময়ত, আনকি চৰ্দি নিজে বহুত দিনৰ পৰা নাইকিয়া হৈ থকাৰ সময়তো চৰ্দি বা কাহ, আমাৰ চৰ্দিটো একচুৱেলি এটা প্ৰটেক্টিভ ৰিফ্লেক্স, আমাৰ দেহৰ এটা প্ৰটেক্টিভ ৰিফ্লেক্স হয়। আৰু চৰ্দিৰ পিছতে আমাৰ কাহটো আমাৰ ডেভেলপ কৰে, কাহ হয়। তো বেচিকেলি কাহ আমাৰ বিভিন্ন ধৰণৰ কাহ হয়। কেতিয়াবা ভাইৰেল কাহ, কেতিয়াবা বেক্টেৰিয়েল কাহ, কেতিয়াবা আমাৰ এলাৰ্জিক জনিত কাহৰ আমি সচৰাচৰ ভুগিব লগা হয়। চৰ্দি কাহটো আপোনাৰ বহুতকেইটা কাৰণত হয়, আৰু বিশেষকে কাহ আচলতে একচুৱেলি আমাৰ দেহাৰ কাৰণে এইটো ভাল কথা। কিয়নো মানে কাহটো আমাৰ দেহৰ প্ৰতিৰক্ষাৰ কাৰণেহে, আমাৰ যিটো হাওঁফাওঁ তাৰ বায়ু পথটো আমাৰ যিটো ক্লিয়াৰ ৰাখিবৰ কাৰণেহে আমাৰ এইটো প্ৰটেক্টিভ মেকানিজিম হিচাপে কাম কৰা হয়। যেতিয়াই হাওঁফাওঁ বা বায়ু পথত বিৰক্তিকৰ পদাৰ্থ বা সংক্ৰমণৰ বাবে বিৰক্তিকৰ বতাহত প্ৰদূষক, ধোঁৱা, কুঁৱলী আদি বা পোহনীয়া জন্তু, এলাৰ্জেন, আনকি ভুলবশতঃ সৰু বস্তু আমাৰ শ্বাস প্ৰশ্বাসেদি যদি সোমাই যায়, তেতিয়াই আমি কাহৰ অনুভৱ কৰোঁ। এইটো একচুৱেলি আমাৰ দেহৰ প্ৰটেক্টিভ মেকানিজিম। কেতিয়াবা আমাৰ কাহটো কেতিয়াবা আমাৰ গেষ্ট্ৰ'এছ'ফেজিয়েল ৰিফ্লেক্স, যিটো আমাৰ অত্যাধিক যদি এচিড ৰিফ্লাক্স হয়, ডিঙিৰ পৰা যদি ওলায়, তেতিয়াও আমাৰ কাহ অনুভৱ কৰোঁ। সেইটো এক ধৰণৰ আমাৰ বডিৰ প্ৰটেক্টিভ ৰিফ্লেক্স। যেতিয়া আমি সাধাৰণতে চৰ্দিৰ পিছত দীৰ্ঘদিনীয়া কাহৰ কথা কওঁ, তেতিয়া আমি সাধাৰণতে 3 পৰা 8 সপ্তাহলৈকে কাহৰ কথা কৈছোঁ। আৰু সেইটোৱেই যে কেৱল লৰচৰ কৰা যেন নালাগিব, আনকি আপুনি প্ৰাৰম্ভিক চৰ্দিৰ পৰা ভাল অনুভৱ কৰাৰ পিছতো। এতিয়া ঔষধটো চৰ্দি আৰু কাহৰ ঔষধটো আপোনাৰ কি হয়, অভাৰ দ্য কাউণ্টাৰো কিছুমান বস্তু ব্যৱহাৰ কৰিব পাৰে। কেতিয়াবা আপুনি তাৰ পৰা চৰ্দি আৰু কাহৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি। কেতিয়াবা আমি কাহৰ কাৰণে আমি কি কৰিব পাৰোঁ, আমি ষ্টিম ইনহেলেশ্যন ল'ব পাৰোঁ। চৰ্দিৰ পৰা ভাল পাৰোঁ, মেন্থল ইনহেলেশ্যন ল'ব পাৰোঁ, এইখিনিৰ পৰা কৰিব পাৰোঁ। 2 নম্বৰ, আমি কেতিয়াবা চৰ্দি কাহৰ কাৰণে আমি গৰম ভাপটো, ষ্টিম ইনহেলেশ্যন যিটো কয়, সেইটো ভাপটো ল'ব পাৰোঁ। কেতিয়াবা আপুনি ইউকেলিপ্টাছৰ যিটো অইল আছে, কিছুমানে সেইটোও আমি চৰ্দিৰ ভাপৰ হিচাপে যাতে উপশম পাবৰ কাৰণে তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব পাৰোঁ। কেতিয়াবা আমি সেইখিনিতো থাকেই, কেতিয়াবা আমি ঔষধ হিচাপে আমি কাহৰ চিৰাপৰ কথা ব্যৱহাৰ কৰিব। কাহৰ চিৰাপ আপোনাৰ থাকে কিছুমান অভাৰ দ্য কাউণ্টাৰ কাহ, যেনে গুয়াফেঞ্চিন, ডেক্সট্ৰমিথাৰফান, যিটো কাহ এইটো সচৰাচৰ ব্যৱহাৰ কৰা হয়, আমি ডক্টৰে দিয়া হয়। তাৰ লগতে অভাৰ দ্য কাউণ্টাৰো এইটো কাহ ভাল কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। আৰু গুয়াফেনাচিন যিটো হয় কাহত, মানে যিটো কাহ থাকে, তাতে গুয়াফেনাচিনটো একচুৱেলি অভাৰ দ্য কাউণ্টাৰ হিচাপত ব্যৱহাৰ কৰা হয়। আমাৰ যিটো কাহৰ কফৰ যিটো আমি শ্লেষ্মা যিটো আমি কওঁ অসমীয়া ভাষাত, সেইটো পৰিষ্কাৰ বা ক্লিয়াৰ আপ কৰিবৰ কাৰণে হেল্প কৰে। বায়ু পথৰ যিটো আমাৰ থাকে, এইটো চফা কৰিব পাৰে, আমাৰ যিটো শ্বাস প্ৰশ্বাসৰ সুবিধা অহাৰ কাৰণে হেল্প কৰে। আৰু যিটো কাহৰ টোপাল বা ডিঙিত লাগি ধৰা যিটো থাকে, সেই বস্তুটো নাইকিয়া কৰে। তাৰ উপৰিও আমি মৌ ব্যৱহাৰ কৰিব পাৰোঁ। মৌটো আমাৰ চুথিং এজেণ্ট হিচাপে মৌ জোলটো আমি ব্যৱহাৰ কৰিব পাৰোঁ। লগতে মেন্থল, আনকি কেতিয়াবা সেইখিনিও ব্যৱহাৰ কৰিব পাৰোঁ। কাহও কিছুমান কঠিন যিখিনি আমাৰ শ্বাস প্ৰশ্বাসৰ যিবিলাক নলীবিলাক আছে, সেইখিনিও চফা কৰে। লগতে কেতিয়াবা মিঠাই টুকুৰাও চুহি লোৱাটো অলপ ফলপ্ৰসূ নহ'লেও, অলপ কাপ লজেন যিবিলাক আছে, সেইখিনিও আমাৰ অলপ সময়ৰ কাৰণে উপশম ঘটায়। যেনেকৈ ভিক্সৰ লজেন হওক বা সেইখিনিও কাহত অকণমান সময়ৰ কাৰণে হ'লেও হেল্প কৰে। আপোনাৰ স্বাস্থ্যসেৱা প্ৰদানকাৰীয়ে যদি কিছুমান দীৰ্ঘদিনীয়া কাহৰ সন্দেহযুক্ত কাৰণৰ ওপৰত ভিত্তি কৰি এলাৰ্জি বা হাঁফানিৰ ঔষধ পৰামৰ্শ দিবও পাৰে। সেইকাৰণে আমি যদি কাহটো বেছি দীৰ্ঘদিনীয়া হয়, তেতিয়াহ'লে আমি অভাৰ দ্য কাউণ্টাৰ ঔষধ ব্যৱহাৰ নকৰি আমি চিকিৎসকৰ পৰামৰ্শ লোৱাটো অত্যন্ত জৰুৰী হৈ পৰে।
বিশেষকে দীৰ্ঘদিনীয়া কাহ কেনেকৈ প্ৰতিৰোধ কৰিব, এই ক্ষেত্ৰটোত আমি কেইটামান উপায় পৰামৰ্শ দিম। গতিকে সংক্ৰমণৰ পিছত কাহৰ পৰা নিজকে আপোনাৰ পৰিয়ালটো প্ৰতিৰোধ কৰিবলৈ সুস্থ হৈ থকাৰ বাবে কি ভাল পদ্ধতি। ইয়াৰ ভিতৰত আছে বিশেষকৈ ৰাজহুৱা স্থানত বা অসুস্থ লোকৰ কাষত থকা সঘনাই চাবোন বা পানীৰে হাত ধোৱা, চকু নাক মুখ স্পৰ্শ কৰাটো পৰিহাৰ কৰক। যিকোনো এনেধৰণে বীজাণু সহজে আপোনাৰ শৰীৰত প্ৰৱেশ কৰিব পাৰে। আপোনাৰ ঘৰ বা কৰ্মক্ষেত্ৰত সাধাৰণ পৃষ্ঠভাগ নিয়মিতভাৱে বীজাণুমুক্ত কৰি ৰাখক। বীজাণুমুক্ত পৰা বিশেষকৈ ঠাণ্ডা বা ফ্লুৰ বতৰত হেৰি কৰি ৰাখক। যদি আপুনি ওপৰত শ্বাস প্ৰশ্বাসজনিত সংক্ৰমণৰ সৈতে অসুস্থ হৈ পৰে তেন্তে আপোনাৰ শৰীৰটো সঁচাকৈ গুৰুত্বপূৰ্ণ। পৰ্যাপ্ত জিৰণি ললেহে আপোনাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাই সংক্ৰমণৰ সৈতে দূৰত্ব বা সম্পূৰ্ণৰূপে যুঁজিবলৈ সৰ্বোচ্চ সুযোগ পায়। আনকি অধ্যয়নত দেখা গৈছে যে আপোনাৰ প্ৰাৰম্ভিক ৰোগ যিমানেই বেছি দিন থাকে সিমানেই দীৰ্ঘদিনীয়া কাহ হোৱাৰ সম্ভাৱনা থাকে। ইয়াৰ উপৰিও বিশেষকৈ চৰ্দি পৰা সুস্থ হৈ উঠাৰ সময়ত কাহৰ বা সৃষ্টি বা বেয়া হ'ব পৰা পৰিৱেশত হোৱাৰ সমাৱেশ বিৰক্তিকৰ যেনে ইয়াৰ উপৰিও বিশেষকৈ চৰ্দিৰ পৰা সুস্থ হৈ উঠাৰ সময়ত কাহৰ পৰা সৃষ্টি বা বেয়া হ'ব পৰা পৰিৱেশ সামান্য বিৰক্তিকৰ যেন ধূলি বা ধোঁৱা এৰাই চলিব পৰা পৰিহাৰ কৰক। আমি থুলমূলকৈ আমি এইটোৱে ক'ব পাৰোঁ, যদি কোনো শ্বাস প্ৰশ্বাসজনিত সংক্ৰমণৰ পিছতো কাহ এসময়ত অধিক সময় ধৰি থাকে তেন্তে সাধাৰণতে চিকিৎসকৰ ওচৰলৈ যোৱাটো বুদ্ধিমানৰ কাম। সঁচাই যাব লাগে। বহুত দিনৰ লগত যদি আমাৰ কাহৰ সমস্যাত ভুগি থাকো সদায় চিকিৎসকৰ ওচৰত যোৱাটো অতি দৰকাৰ। আৰু ইয়াৰ का লক্ষণসমূহ वीडियो মূল্যায়ন কৰিব बंद है। লাগে যাতে আপুনি सॉरी। প্ৰয়োজনত হ'ব পৰা যিকোনো আপোনাৰ সমস্যা, যিকোনো শ্বাস প্ৰশ্বাসৰ সমস্যাৰ পৰা আমি সময়মতে যত্ন ল'ব পাৰোঁ আৰু নিয়মিতভাৱে ঠিক কৰিবলৈ আমি কাহ বা চৰ্দিৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ। এইটোৱে আছিলে আজি কাহ আৰু এলাৰ্জিক জনিত এই কাৰণে আমি কেনেকে পৰিত্ৰাণ পাব পাৰোঁ বা কেনেকে আগন্তুক মানে শ্বাস প্ৰশ্বাস ৰোগৰ পৰা পৰিত্ৰাণ পাই থাকিব পাৰোঁ তাৰ এটা ব্যাখ্যা। আৰু ইয়াক কৰি পেলাই আপুনি মানে নিৰোগী হৈ থাকিব পাৰিব। বেচিকেলি আমাৰ কাহটো আমাৰ ডিভাইড কৰিব পাৰি একচুৱেলি এইটো একচুৱেলি ভাইৰেল কাহ, বেক্টেৰিয়েল কাহ, এলাৰ্জিক কাহ, এইখিনিৰ পৰা আমি ডিভাইড কৰিব পাৰোঁ। আৰু যিখিনি আমাৰ ভাইৰেল অৰিজিন কাহ যিটো হয় বা এলাৰ্জিক ৰাইনাইটিছ, সেইখিনি আপোনাৰ ছিজনেল বা পেৰিনিয়েল। ছিজনেল কাহটো আপোনাৰ বিশেষকৈ ঠাণ্ডা দিনত হয়, আৰু পেৰিনিয়েল যিটো হয় অভাৱতে গোটেই বছৰটোৱেই থাকে। আৰু সেইখিনি এলাৰ্জিক কাহ যিটো আছে তাক পৰিত্ৰাণ পাবৰ কাৰণে আমি কাহৰ চিৰাপৰ লগতে আমি এণ্টি হিষ্টামিনিক যিটো কওঁ আমি এণ্টি এলাৰ্জিক টেবলেট আমি সেৱন কৰিব লাগে। লগতে আমি হোম ৰিমেডি যিখিনি ক'লো মৌ, ইউকেলিপ্টাছ অইল, মেন্থল, এইখিনি আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু যিখিনি পেৰিনিয়েল এলাৰ্জিৰ কাৰণে যিখিনি হয় এইখিনি গোটেই বছৰে থাকে, আমি তাৰ কাৰণে একচুৱেলি এণ্টি হিষ্টামিনিকটো ইউজ কৰিব পাৰোঁ। আৰু পৰাপক্ষত আজিকালি ইণ্টাৰনেজেল ষ্টেৰইড এইখিনিও ব্যৱহাৰ কৰে। তো সেইখিনি আপোনাৰ ব্যৱহাৰ কৰিব লাগে। আৰু পৰাপক্ষে আপুনি চিকিৎসকৰ ওচৰলৈ যোৱাটো অতি বুদ্ধিমানৰ কাম। আৰু গৈ পেলাই কিমান দিনৰ কাৰণে কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব লাগিব বা কিমান দিনলৈকে কণ্টিনিউ কৰিব লাগিব সেইখিনি পৰামৰ্শ লোৱাটো অত্যন্ত জৰুৰী। আৰু যিখিনি বেক্টেৰিয়েল কাহ, যিটো বেক্টেৰিয়েল কাহ থাকে সেইটো কাহটো যদিহে আপোনাৰ 2 সপ্তাহ বা ওপৰত হয় এলাৰ্জিক কাহ, তেতিয়া আমি বেলেগ ৰোগ হ'বও পাৰে বুলি পেলাই আপোনাৰ স্বাস্থ্যজনিত বা শ্বাস প্ৰশ্বাসজনিত সেইবিলাকৰ কাৰণে স্ক্ৰিনিং কৰাটো অত্যন্ত দৰকাৰী। আৰু তাৰ কাৰণে আপোনাৰ বিভিন্ন ধৰণৰ চেষ্ট এক্সৰেৰ পৰা লৈ পেলাই আপোনাৰ কাহৰ কফ চিৰাপ, কাফ টেষ্ট, চেষ্ট এক্সৰে, আৰু যিখিনি আমাৰ এলাৰ্জিক ৰিলেটেড যিখিনি আমাৰ ৰক্ত পৰীক্ষা আছে সেইখিনি কৰাটো অতি দৰকাৰী, যাতে আমি বেক্টেৰিয়া মানে কিমান ইনফেকশ্যন আছে বা এলাৰ্জিক অৰিজিন হয় নে নহয় বা ভাইৰেল অৰিজিন হয় নেকি সেইখিনি আমি ডিটেক্ট কৰিব পাৰোঁ। গতিকে সেইখিনি আমি যদি বেক্টেৰিয়াজনিত যদি ৰোগৰ দ্বাৰা যদি আপোনাৰ কাহৰ বা প্ৰব্লেমটো আহে তেতিয়াহ'লে আমি সেই ঠিক তেনেধৰণে আমি পেচেণ্টজনক আমি ৰোগ নিৰাময়ৰ কাৰণে চেষ্টা কৰিব বিচাৰোঁ। আৰু যদি আমাৰ ভাইৰেল ইনফেকশ্যনৰ কাৰণে যদি হয়, ভাইৰেল ইনফেকশ্যনৰ কাৰণে যদি তেনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে আমি বিশেষকৈ বেছিভাগ কাহেই আপোনাৰ এলাৰ্জিক জনিত আৰু ভাইৰেল ইনফেকশ্যনৰ কাৰণে হয়। আৰু এইখিনি আপোনাৰ কিছু সীমিত সময়ৰ কাৰণে হয়। আৰু প্ৰপাৰ ৰিহাইড্ৰেশ্যন, ভালকে যদি আপোনাৰ ডায়েট, পানীৰ পৰিমাণটো যদি আমি সময়মতে ভালকে গ্ৰহণ কৰোঁ তেতিয়াহ'লে আমি সময়মতে আমি সেই ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ। সেইখিনি থাকিলে আপোনাৰ কি বুলি কয় কাহৰ বা এলাৰ্জিক কাহৰ ৰিলেটেড প্ৰব্লেম। আৰু যিটো নেজেল ডিকনজেষ্টেণ্ট যদি নাকৰ যদি প্ৰব্লেমটো বৰ বেছি থাকে তেতিয়াহ'লে নেজেল ডিকনজেষ্টেণ্ট আমি ইউজ কৰিব পাৰোঁ। আৰু এণ্টি নেজেল ষ্টেৰইড
আৰু বিশেষকে এণ্টিহিষ্টামিন বহুত ধৰণৰ আছে, যেনেকা আমাৰ লেবচেট্ৰিজনে, বিলাষ্টিন, মণ্টেলিপ্লাছ, এইখিনিও আমি এলাৰ্জি কৰি যেন তাৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ। আৰু কাপ চিৰাপটোত আপোনাৰ অভাৰ দ্য কাউণ্টাৰ ডেক্সট্ৰামিথাৰপান, গুৰাফেনাচিড, এইবিলাক কণ্টেইনিং মানে কফ চিৰাপবিলাক ব্যৱহাৰ কৰাটো অত্যন্ত জৰুৰী। আৰু গুৰাফেনাচিন থকা কাহবিলাক একচুৱেলি অভাৰ দ্য কাউণ্টাৰ হিচাপেই ব্যৱহাৰ কৰে, যিখিনি সহজে উপলব্ধ হয়। আৰু বিশেষকে কেইদিনমানৰ কাৰণে সেইখিনি ব্যৱহাৰ কৰিব পাৰে, যাতে আমাৰ সেইখিনি ব্যৱহাৰ কৰিলে কি হয়, আমাৰ শ্বাস প্ৰশ্বাসৰ যিখিনি নলী থাকে সেইখিনি আমাৰ পৰিষ্কাৰ হৈ যায়। আৰু তাৰ পিছতে আমি ফ্ৰীকে আমি উশাহ নিশাহ শ্বাস প্ৰশ্বাসটো ধুনীয়াকে ল'ব পাৰোঁ, যদি কাহৰ দ্বাৰা ইনফেকশ্যন হয়। তাৰোপৰি আমি কম সময়ৰ কাৰণে যদি আমি ধৰক উপশম পাবৰ কাৰণে আমাৰ যিখিনি আমাৰ ঘৰুৱা যিখিনি আমাৰ বস্তু, যেনে ঘৰুৱা ৰিমেডি যিখিনি আছে, যেনেকা মৌ হৈ গ'ল, আদা, তাৰপিছত তুলসী ৰস, এইখিনিও আমাৰ ভালে কাম কৰে। তাৰ লগতে মেণ্টেল ইনহেলেশ্যন হ'ল, তাৰপিছত ইউকেলিপ্টাছ অইলৰো আমি যদি গোন্ধ লওঁ, সেইখিনি অলপ হেল্পফুল হয়। ইয়াকে ক'লো মই আজি চট্টমত আমাৰ এলাৰ্জিক কাহ আৰু এলাৰ্জিক ৰাইনাইটিছ এই বস্তু কেনেকে ধৰণে আমি উপশম কৰিব পাৰোঁ, ইয়াৰ ওপৰত থুলমূলকৈ ৰাখিম। ধন্যবাদ। থেংক ইউ।